মানে ভিডিও কৰি আছো হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই এতিয়া লম বডি মাছাজ মুখ মাছাজ দিব আমাৰ মৰমৰ ৰাজকুমাৰী বাই এয়া আছে ৰাজকুমাৰী বা অঁ আপোনাক ভিডিঅ' কৰি আছোঁ আপুনি মোক মানে ৰাজকুমাৰী বাই ভালকৈ চকুৰে চকুটো অকণমান কমজুৰি হৈছে ভালকৈ চকুৰে নেদেখা হৈছে আৰু ৰাজকুমাৰী বাই অকণমান কাণেৰে সৰু পাই নুশুনে সেইকাৰণে অকণমান জোৰত জোৰত কথা ক'ব লাগে কিবা ক'ব নেকি কৈ দিয়ক কিবা ক'ব খানা আঁকি নাই আছা এয়া ভালকৈ দেখি পোৱা নাই কাৰণে মুখখন ওচৰলৈ লৈ গৈছে ৰাজকুমাৰী বাই মোক আমাক সৰু পাই পাইছে ৰাজকুমাৰী বা ৰাজকুমাৰী বা ধাই মা হয় আমাক সৰু পাই মোক আৰু ভাইটিক মানে আমাৰ গোটেই ফেমিলিক ৰাজকুমাৰী বাই সৰু পৰা আমাক মালিচ দিছিলে আৰু সেইকাৰণে মৰমতে কেতিয়াবা আমাৰ ঘৰলৈ আহি থাকে আৰু যেতিয়া আহে আমাক এনেকৈ মালিচ দি দিয়ে এতিয়া মই দেখাম আমাক ৰাজকুমাৰী বাই কেনেকৈ মালিচ দিয়ে ইয়াতে দিব ইয়াতে মিঠাতেল দি আমি মালিচ লওঁ মালিচ কৰা হৈ গ'ল ৰাজকুমাৰী বাই ভৰিৰেও মোক মালিচ কৰি দিলে সেইখিনি আপোনালোকক মই নেদেখালোঁ যেনিবা বহুত ভাল লাগিছে এতিয়া মোৰ একদম মোৰ পুৰা বডিটো ৰিলেক্স ফিল কৰিছোঁ মই এতিয়া আৰু এতিয়া মোৰ ভাইটিয়ে ল'ব মালিচ তাৰপিছত মই দেখাই থাকিম আপোনালোকক হাঁহি থাকে ৰাজকুমাৰী বাৰ আমাৰ হাঁহি থাকে যে কৈ দিয়ক হাঁহি দিয়ক অকণমান এয়া মৰম কৰি আছে মোক বহুত বহুত মৰম কৰে আমাক আমাক বহুত মৰম কৰে মোক ভাইটি ৰাজকুমাৰী বাই ইম'চনেল হৈ গ'ল বহুত দুখ লাগি গৈছে ৰাজকুমাৰী বাই ৰাজকুমাৰী বাই কৈছে ৰাজকুমাৰী বাৰ চকুটো যে বেয়া হৈছে সেইকাৰণে বোলে অঁ
ৰাজকুমাৰী বা চকুটো বেয়া হৈছে কাৰণে কৈছে কি মই ইমানকে আহিব নোৱাৰিম বুলি, সেইকাৰণে আমাৰ অলপ বেয়া লাগিছে আৰু সেইকাৰণে মই ভাবিছোঁ ভিডিঅ' এটাই বনাই দিওঁ, এটলিষ্ট মেমৰিজবিলাক থাকি যাব। ভাল পায় চবে। সৰুতে টিকলু থাকোতে তো সেই তেতিয়াৰ পৰা কাণেৰে অলপ মানে কম শুনে আৰু। ভাইটিও গা মালিচ ললে, তাৰপিছত এতিয়া আকৌ চুলিত তেল লগাই আছে, বিৰাট আৰাম পাইছে। ৰাজকুমাৰী বাই টিকলিৰ ভিডিঅ' চাই আছে, চাই চাই ভিডিঅ'টোৰ লগতে কথা পাতি আছে। মই টিকলিক লৈ আহিলোগে, এতিয়া ৰাজকুমাৰী বাইক দেখামগৈ। তাই কিন্তু ভয় কৰে ৰাজকুমাৰী বাইলে, চাব আপোনালোকক দেখাম এতিয়া মই। কোন আছে চাবা দেই, কোন আছে, কোন আছে, কোন হয়, কোন কোন হয়, চাই দিয়া অলপ দেৰি থকাৰ পিছত টিকলি ৰাজকুমাৰী বাইৰ লগত ফ্ৰেণ্ড হৈ গ'ল, তাৰপিছত খেলি আছে এতিয়া দুইজনী। বান্দৰটোৰ কথা কৈ দিয়াচোন, কালি যে বান্দৰ ওলাইছিলে। মৰম কৰিছে তাই মোক।
ধুনুয়ে বহুত মৰম কৰে মোক ন মোৰ ধুনু বহুত মৰম কৰে মোক কৈ দিয়াচোন মই কিমান মই ভাল পাওঁ তুমি মোক কৈ দিয়াচোন দেখাই দিয়া হাতেৰে এই বাবাই ক'বলৈ কোৱা নাই তুমি মোক কিমান ভাল পোৱা সেইটোহে ক'ব কৈছোঁ ইমান ইমান ভাল পায় আমাক ধুনুয়ে বাবা কৈছা তুমি কি কৈছা তুমি কি কৈছা ও এক্সাৰচাইজ এক্সাৰচাইজে কৰি থাকে আমাৰ ধুনীয়া অকল ধৰি পেলাই লৈ যাতে দেখা নাই ন ৰ'ব ৰ'ব চেণ্ডেল ৰখ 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 ৰ'ব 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 দি আছো কোনযোৰ আপোনাৰ চেণ্ডেল ৰ'ব ৰ'ব যাব পাৰিব নাই যাব পাৰিব পাৰিম যাব এইফালে নাই নাই জানে বলাখন অকণ আঁঠুৰি বলক নাই কুকুৰ নাই মই চাই আছো যাওক কুকুৰ নাই নহয় নাই বাই বাই ৰাজকুমাৰী বা গ'লগৈ এতিয়া বেয়াও লাগিছে নাহো বুলি কোৱাৰ কাৰণে আৰু ভিডিঅ'টো ইমানখিনিয়ে যদি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপিব নাপাহৰিব থেংক ইউ